আজি আকৌ আন এটা নতুন ভিডিঅ'লৈ মই তোমালোকৰ মাজলৈ আহিছোঁ আৰু আজি মই ইয়াত চেৰি আঁকিব শিকাম। কিদৰে চেৰি এটা আঁকি তাত কালাৰসমূহ কৰিব লাগে তো জানিবলৈ চাই থাকা এতিয়া ভিডিঅ'টো সম্পূৰ্ণ। ইয়াত এতিয়া চেৰিটো অঁকাৰ কাৰণে ফাৰ্ষ্ট দুটা চাৰ্কল বনাই ল'ম আৰু সেই চাৰ্কল দুটাৰ সহায়তে মই চেৰিটো আঁকিম। এতিয়া চাৰ্কল দুটা আঁকি ল'লোঁ আৰু এই চাৰ্কল দুটাৰ সহায়ত চেৰিটো আঁকিম। এইদৰে আকৌ চাই থাকা। এতিয়া চেৰি দুটা মোৰ অঁকা হ'ল আৰু এইবোৰ যে ৰাখি থৈছোঁ ইয়াত পোহৰ কৰিব তো তাৰ কাৰণে এইদৰে ৰাখি থৈ দিছোঁ। আৰু এতিয়া কালাৰ কৰোঁ, ইয়াত কিদৰে কালাৰসমূহ কৰোঁ তোমালোকে চাই যোৱা। এতিয়া ফাৰ্ষ্ট ইয়াত মই মিডিয়াম য়েল্ল' দিম আৰু মিডিয়াম য়েল্ল'টো গোটেইটোত কৰিব নালাগে, ক'ত ক'ত দিওঁ তোমালোকে চাই যোৱা ভালকৈ। ফাৰ্ষ্ট এইদৰে য়েল্ল'টো কৰি ল'বা আৰু ইয়াৰ ওপৰত এতিয়া ৰেড কালাৰটো দিম আৰু ৰেডটো গোটেই দিব নালাগে, এই মাজৰ এইবোৰ যে ৰাখি থৈছোঁ ইয়াত ৰেড কালাৰটো নিদিবা। তো চাই যোৱা ক'ত ক'ত দিওঁ। আৰু ইয়াত মই ৰেড কালাৰটো কৰোঁতে একেবাৰে ডাৰ্ক কৰি দিয়া নাই, অকণমান লাইট কৰি ৰাখিছোঁ, কাৰণ পিছলৈ যদি মোক লাইট লগা হয় কালাৰটো লাইট ওলাব নোৱাৰিম যদি ডাৰ্ক কৰি দিওঁ। তো তাৰ কাৰণে ইয়াত ফাৰ্ষ্ট অকণমান লাইটকৈ ৰাখিছোঁ কালাৰটো, লাগিলে পিছত মই ডাৰ্ক কৰি দিম কালাৰখিনি য'ত যিমান পৰিমাণে ডাৰ্ক লাগে। তো ফাৰ্ষ্ট তোমালোকে অকণমান লাইট কৰি ৰাখিবা কালাৰবোৰ যাতে পিছলৈ একো তোমালোকৰ প্ৰব্লেম নহয় কালাৰটো কৰোঁতে, বা তাক সহজতে লাইট কৰিব পাৰিবা বা পিছলৈ ডাৰ্ক কৰি দিব পাৰিবা। তো এইদৰে কালাৰটো কৰিবা মই যিধৰণে কৰিছোঁ। এতিয়া চোৱা, তোমালোকক কোৱাৰ নিচিনা মই এতিয়া অকণমান অকণমান ৰেড কালাৰটো ডাৰ্ক কৰি আহিছোঁ য'ত যিমান পৰিমাণে ডাৰ্ক কৰিব লাগে। তো তোমালোকেও গোটেই একেবাৰে ডাৰ্ক কৰি নিদিবা। এইখিনি হোৱাৰ পিছত ইয়াত এতিয়া মই ব্ৰাউন কালাৰ ইউজ কৰিম আৰু ডাৰ্ক কৰিবৰ কাৰণে মই ইয়াত ব্ৰাউন কালাৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনিলৈ হোৱাৰ পিছত ইয়াত আকৌ অকণমান ডাৰ্ক কৰিব লাগিব, তো তাৰ কাৰণে মই ডাৰ্ক ভায়লেট কালাৰটো ব্যৱহাৰ কৰিম এইখিনিত। তো তোমালোকে চাই থাকা কিদৰে কৰিছোঁ।
इत मैं रेड कलर तो अक वायलेट कलर तो मिले दूँ जाते वायलेट कलर तो बेसि डार्क हो ना इतना जोखि मैं ह्वाइट राखी थोड़ी सही ह्वाइट कलर तो अक कलर तो मिले दूँ इतना मैं जी जी कलर यूज करूँ ठीक एक कलर व्यवहार कर मैं यू तो कलर तो करूँ और एक पद्धति करम लोग तुम लोग भलको कलर तो गुरुत्व दी सबा कारण ड्रईंग करो सहज तक कलर मिला तो बेसि टान तो कलर मिक्सिंग जानवे लगे तो तुम लोग जिको बस्तुर तक भल रूप दी पारा कलर सहयोग तो कलर तो तुम लोग भलक चुना एतिया थारी डालत लेमन येलो दिम फास्ट लाइट ग्रीन इतना लाइट ग्रीन तो दियार पिछत इयार ऊपर मैं सेफ ग्रीन तो दिम थारीडालर ऊपर मैं अक डीप येलो और ब्राउन तो व्यवहार कर चेरी तो मोर सम्पूर्ण कलर करा हो गल और तुम लोग भिडियो तो भल पाले लाइक करिबा कमेंट करिबा शेयर करिबा और चेनेल तो सब्सक्राइब कर दिबा।